কবি অলকানন্দা শ্ৰীকুমাৰীৰ ৰচিত কবিতা মোৰ শেষ কবিতা। শেষ কবিতা লেখাৰ পৰত দেখোঁ আকাশৰ বিশাল বক্ষত যেন মেঘৰ বেদনা জাগে। দুখ দহনত জ্বলে অৰণ্যৰ বন। প্ৰতিটো দিনতেই লিখোঁ সুখ অসুখ প্ৰেম অপ্ৰেমৰ খবৰ। এতিয়া পৌঢ়তাৰ পূৰ্ণ চেতনা নৈশব্দৰ চাদৰেৰে ঢকা পৃথিৱীৰ বুকুত কবিতাৰ স্বৰ্গ ৰচনা কৰা মানেই মূৰ্খৰ পৃথিৱীৰ এচুকত জুপুকা মাৰি বহি কবিতাৰ স্বৰ্গ ৰচনা কৰাৰ মিছা প্ৰয়াস। এতিয়া দিশহাৰা মেঘ হতাশা ভৰা তৰাৰ দুখ সহ বেদনা বুজাৰ নকল অভিনয় নকৰোঁ। দিন ৰাতি বহু ৰাগ অনুৰাগত নাজাগে হিয়াত কল্লোল। স্তব্ধ হ'ল কবিতাৰ সতে নিঠুৰ নিবিড় প্ৰেমৰ বন্ধন। অগাধ প্ৰাণৰ তলত অজান বেদনা ৰাখি মৃত্যু সম স্থিৰ। কবিতাৰ ৰহস্য আনন্দৰ মদিৰা ধাৰাত শ্ৰান্ত আজি মই।